অভিযান, স্বচ্ছ ভারত অভিযান, স্বচ্ছ ভারত অভিযান। দেশর বাবে আমি ওনাই আহিছো, স্বচ্ছ খেলানি, স্বচ্ছ খেলানি, স্বচ্ছ ভারত অভিযান, স্বচ্ছ ভারত অভিযান, স্বচ্ছ ভারত অভিযান, স্বচ্ছ ভারত অভিযান। বাপুর বাণী থাকিল আমি আমার গিয়ারে মাজত, চিকুণ মনত সুনাগরিক খুশি তানিম সমাজত। বাপুর বাণী থাকিল আমি আমার গিয়ারে মাজত, চিকুণ মনত সুনাগরিক খুশি তানিম সমাজত। স্বচ্ছ আকাশ, স্বচ্ছ আমার মন, আজি আমাৰ দক্ষিণ লখিমীয়া গাঁও পঞ্চায়তৰ অন্তৰ্গত কমাৰবন্ধা তিনিআলিত স্বচ্ছতাই সেৱা অভিযান কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। আমাৰ পঞ্চায়তত যিমানখিনি প্লাষ্টিক আছে আৰু জাবৰ জোথৰ আছে সেইখিনি যাতে নিৰ্মূল হয় তাৰ প্ৰতি আমি লক্ষ্য ৰাখি এই কাৰ্যসূচী হাতত লৈছোঁ। মহাত্মা গান্ধীৰ সপোন আছিলে আমাৰ পঞ্চায়তবিলাক যাতে স্বচ্ছ হয়, সেই উদ্দেশ্য আগত ৰাখি ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত সমগ্ৰ ভাৰতবৰ্ষত স্বচ্ছতাৰ সেৱা কাৰ্যসূচী ৰূপায়ণ কৰি থকা হৈছে। প্লাষ্টিকযুক্ত কৰিবৰ বাবে আমি সকলোৱে চেষ্টা কৰিব লাগে। এবাৰ ব্যৱহাৰ হোৱা প্লাষ্টিক দ্বিতীয়বাৰ ব্যৱহাৰ কৰিব নালাগে। প্লাষ্টিকৰ পৰা বিভিন্ন ধৰণৰ ৰোগ সৃষ্টি হয়, লগতে প্লাষ্টিক নিৰ্মূল নকৰিলে ভয়ংকৰ দিন আমাৰ ৰাইজৰ বাবে আহি আছে। গতিকে প্লাষ্টিক মুক্ত কৰি আমাৰ যি পৰিৱেশ প্লাষ্টিকে বিনষ্ট কৰিছে সেই বিনষ্টতা আমি ৰোধ কৰিব লাগিব। জলবায়ু দূষিত কৰিছে আৰু লগতে আমাৰ পৰিৱেশ বিনষ্ট কৰিছে। প্লাষ্টিক পুৰিলে আমাৰ কেঞ্চাৰ, যি কেঞ্চাৰ ৰোগ হৈ আছে সেই ৰাইজৰ, সেই কেঞ্চাৰ ৰোগ সৃষ্টিত সহায় কৰি আছে। গতিকে আমি প্লাষ্টিক পুৰিব নালাগে, প্লাষ্টিক উঠাই সেইখিনি যাতে ভালকৈ ৰাখিব লাগে সেইখিনি ব্যৱস্থা আমি প্ৰত্যেকজন নাগৰিকেই কৰিব লাগিব। আৰু ৰাইজৰ প্ৰতি আহ্বান জনাইছোঁ আমাৰ প্ৰতিজন নাগৰিকে যাতে প্লাষ্টিক ভালদৰে ৰাখে আৰু য'তে ত'তে যাতে প্লাষ্টিক নেপেলায়। আমাৰ খুমটাই সমষ্টিৰ সন্মানীয় বিধায়ক মহোদয়ে খুমটাই সমষ্টিখন প্লাষ্টিক মুক্ত কৰিব বিচাৰিছে, আমিও আমাৰ পঞ্চায়তৰ পৰা যাতে প্লাষ্টিক নিৰ্মূল হয় সেইবাবে প্ৰচেষ্টা হাতত লৈছোঁ। প্লাষ্টিকখিনি আমি জাবৰ আৰু প্লাষ্টিক দুভাগকৈ ৰাখিছোঁ আৰু এইখিনি যাতে নিৰ্মূল হয় ৰাইজক আহ্বান জনাইছোঁ। আমাৰ